মাটিৰ ই খাজানাটো আপুনি ঘৰতে বহি কেনেদৰে পেমেন্ট কৰিব তাৰ আজি সম্পূৰ্ণ ভিডিঅ' মই লৈ আহিছো। এই খাজানাটো পেমেন্ট কৰিবলৈ যাওঁতে তাৰ আগতে আপুনি খাজানাটো এপ্লিকেশন কৰিব লাগিব, মানে এপ্লাই কৰিব লাগিব। মই ভিডিঅ'ৰ ডেসক্ৰিপচনত তাৰ লিংকটো দি দিম। মাটিৰ ই খাজানাটো আপুনি ঘৰতে বহি কেনেদৰে এপ্লাই কৰিব। এই ই খাজানাটো আপুনি পেমেন্ট কৰিবলৈ যাওঁতে মিনিমাম 15 দিন সময় লাগে। 15 দিন সময় এই কাৰণে লাগে, প্ৰথমতে আপুনি খাজানাটো এপ্লাই কৰিলে সেই এপ্লিকেশন কৰা কেছটো প্ৰথম মৌজাদাৰ একাউণ্টত যাব। মৌজাদাৰ আপোনাৰ কিমান বছৰ খাজানা পেন্ডিং আছে বা নাই সেই বস্তুটো ভেৰিফাই কৰিব। ভেৰিফাই কৰি কেছটো সাৰ্কুল অফিচলৈ পঠাব। যেতিয়া আপোনাৰ সাৰ্কুল অফিচাৰে কেছটো ভেৰিফাই কৰি তেখেতেও পঠাব, তেতিয়া আপুনি খাজানাটো পেমেন্ট কৰিব পাৰিব। এই প্ৰসেছটোত 15 দিন সময় লাগে, তাৰ আগতো হ'ব পাৰে। তো নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছো আমাৰ আসাম ট্ৰেক চেনেলটোলৈ। যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই এপ্লিকেশন কৰিব পাৰিছে তেতিয়াহ'লে আপুনি লাইক এটা কৰক, আৰু যদি কৰিব পৰা নাই এপ্লিকেশন তেতিয়াহ'লে আপুনি কমেন্ট কৰি জনাওক। তো তেতিয়াহ'লে বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে মোবাইল বা কম্পিউটাৰত গুগল ক্ৰমটো খুলি তাত ই খাজানা পাতা পেমেন্ট বুলি আপুনি সাৰ্চ কৰি দিব। তাত আহিব সেকেন্ড যিটো লিংক আছে, সেকেন্ড লিংকটোত আপুনি এবাৰ ক্লিক কৰিব। যিটো RTPS বসুন্ধৰা দেখিছে তাত ক্লিক কৰি অলপ সময় ওয়েট কৰিব। তাৰ পিছত ক্লিক হিয়াৰ ফৰ ই খাজানা বুলি আপুনি তাত দেখা পাইছে, তাত ক্লিক কৰিব। এতিয়া প্ৰথম কথা আপোনালোকে যি ডকুমেন্টছ দি কৰিছিলে, মানে আধাৰ কাৰ্ড দি কৰিছিলে নে পান কাৰ্ড দি এপ্লাই কৰিছিলে, সেই বস্তুটো আপুনি ইয়াত ফিল কৰি ল'ব। ফিল কৰাৰ পিছত সকলো ডেট অফ বাৰ্থ শুদ্ধকৈ দিব। নেক্সট আপুনি ডকুমেন্টছটো ভেৰিফাই কৰি যিটো গ্ৰীণ বুটাম দেখিছে তাত ক্লিক কৰিব। অলপ সময় ওয়েট কৰিব। ইয়াত আপুনি দেখা পাব কাৰ কিমানটো খাজানা আছে, যিমানটো আছে সিমানটোৱে কাটিব, তাতকৈ এটকাও চাৰ্জ দিব নালাগে। পে কৰিব, টিক মাৰ্কটো ক্লিক কৰি অলপ সময় ওয়েট কৰিব। ইয়াতো সেম কণ্ডিশ্যন, পেমেন্ট গেটৱেত যাব। তাৰপিছত কানাডা বেংক PG নো চাৰ্জ ইয়াত সিলেক্ট কৰিব। তেতিয়া আপোনাৰ এটকাও বেছিকৈ নাযায়, যিটো খাজানা আছে সেইটোৱে পেমেন্ট কৰিব লাগিব। ইয়াত আপুনি প্ৰচেছটো এবাৰ চাই ল'ব। ইয়াত টিক মাৰ্কটো ক্লিক কৰি কনফাৰ্ম পে কৰিব। পে কৰাৰ পিছত লিভ কৰিব, অলপ সময় আকৌ ওয়েট কৰিব। তাৰপিছত ইয়াত যিটো সেকেন্ড অপশ্যন দেখিছে পে থ্ৰট UPI QR কোড, এইটো আপুনি ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত এখন ডিসপ্লে ক্ৰিয়েট হ'ব, মানে সেই আপুনি ডিসপ্লেত পেমেন্টটো কৰি দিয়ক গুগল পেৰ পৰা। তেতিয়া পইচাটো কাটিব, আপোনাৰ এক্সট্ৰা পইচা তাত নাকাটে, যিটো খাজানা হয় সেইটোৱে কাটিব। ইয়াত আপুনি পেমেন্টটো কৰি দিয়ক। অলপ সময় এনেকৈ লোডিং ল'ব। লোডিং লোৱাৰ পিছত আপোনাৰ পেজটো কাটি নিদিব। আপুনি ইয়াত দেখা পাব ডাউনলোড বুলি আহিছে অপশ্যনটো, আপুনি ইয়াত ক্লিক কৰিব, ডাউনলোডত ক্লিক কৰিব। তেতিয়া আপোনাৰ খাজানা ৰিচিপ্টটো ওলাই যাব। একেবাৰে সহজ প্ৰচেছত মই আপোনাক বুজাই দিছোঁ। এই পদ্ধতিটোত নকৰি আপুনি চিটিজেন আইডিটো লগইন কৰিও তাৰ পৰাও পেমেন্ট কৰিব পাৰে, কিন্তু চিটিজেন আইডি বা CSC আইডিৰ পৰা পেমেন্ট কৰিলে মানে এক্সট্ৰা চাৰ্জ এটা কাটে। খাজানাৰ যদি আপোনাৰ 500 টকা হয়, উপৰিঞ্চি আপোনাৰ 60 টকা বা 40 টকা এটা কাটিব, কাৰণ এইটো ই চালান টেক্স বুলি কয়। সেই ই চালানটো কাটি মানে অলপ বেছি পৰি যায়। কিন্তু আপুনি ডাইৰেক্ট ই খাজানা পেমেন্টত আহিব, মই যিটো দেখাইছোঁ সেইটো প্ৰচেছত অকল আপোনাৰ খাজানাটো কাটিব, তাৰ বাহিৰে এক্সট্ৰা পইচা নাকাটে। আৰু ৰিচিপ্টটো আপুনি ডাউনলোড কৰি ল'বও পাৰে বা প্ৰিণ্ট আউট কৰিও থ'ব পাৰে। তো যদিহে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু মই নেক্সট ভিডিঅ' এটা ভাল সুন্দৰ ভিডিঅ' লৈ আহি আছোঁ, আপোনালোকে সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। তো এতিয়ালৈ এৰিছোঁ, বাই।